भारत के नापाक इरादे जाहिर होते हैं। कौन कत और क्यों विख्यात ए व्यक्तिगराकी कापनी होतो निश्चय सिनी पाइसे एओ पाकिस्तानर বৈদেশিক মন্ত্রী শাহ মাহমুদ কুরেশি एओ विख्यात भारतक जिकुनो समयते जिकुनो परिस्थितिते ভাবুকি দিয়াত কিন্তু এইবার এগৰাকী শাহ মাহমুদ কুরেশির বাবে আন্তৰাষ্ট্ৰীয় পৰ্যায়ত পুনৰ সাহিয়তাৰ পাত্ৰ হৈছে পাকিস্তান। দৰাচলতে ফ্ৰান্সৰ ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰ' ইছলামিক সন্ত্ৰাসবাদী সন্দৰ্ভত দিয়া মন্তব্যৰ পাছতে পাকিস্তানৰ সংসদত ৰখা হ'ল এক নিন্দা প্ৰস্তাৱ। ইয়াৰ মাজতে পাকিস্তানৰ বিদেশ মন্ত্ৰী এগৰাকী শ্বাহ মাহমুদ কুৰেশ্বিয়ে আন এক প্ৰস্তাৱ ৰাখিলে ফ্ৰান্সৰ পৰা পাকিস্তানৰ ৰাষ্ট্ৰদূতক উভতাই আনিব লাগে। সংসদত যদিও বা বৈদেশিক মন্ত্ৰীগৰাকীয়ে প্ৰস্তাৱ ৰাখিলে আপুনি কিন্তু জানি আচৰিত হ'ব যোৱা তিনিটা মাহ ধৰি ফ্ৰান্সত নাই পাকিস্তানৰ কোনো ৰাষ্ট্ৰদূত। অৰ্থাৎ যিকোনো সময়তে যিকোনো পৰিস্থিতিতে ভাৰতক ভাবুকি দিবলৈ নাপাহৰা এগৰাকী পাকিস্তানৰ বৈদেশিক মন্ত্ৰী শ্বাহ মাহমুদ কুৰেশ্বিৰ নিজৰ দপ্তৰক লৈ একো খবৰেই নাই। যেতিয়া পাকিস্তানৰ সংসদত বিদেশ মন্ত্ৰী শ্বাহ মাহমুদ কুৰেশ্বিয়ে ৰাষ্ট্ৰদূতক উভতাই অনাৰ প্ৰস্তাৱ ৰাখিলে তেতিয়াই পাকিস্তানৰ প্ৰধানমন্ত্ৰী ইমৰান খানৰ দল তেহৰিক ইনচাফসহ সকলো বিৰোধী দলে একে স্বৰতে পাকিস্তানী ৰাষ্ট্ৰদূতক উভতাই অনাৰ প্ৰস্তাৱক সমৰ্থন কৰিলে। আৰু পাকিস্তানৰ বৈদেশিক মন্ত্ৰী শ্বাহ মাহমুদ কুৰেশ্বিৰ প্ৰস্তাৱ আৰু সংসদৰ সমৰ্থন লাভ কৰাৰ খবৰ যেতিয়াই সংবাদ মাধ্যমত বিয়পি পৰিল তেতিয়াই হাঁহিয়তাৰ পাত্ৰ হৈ পৰিল পাকিস্তান। প্ৰকৃততে তিনিটা মাহ পূৰ্বেই ফ্ৰান্সত থকা পাকিস্তানৰ এগৰাকী ৰাষ্ট্ৰদূত মইনুল হকে ফ্ৰান্স এৰিছিল। পাকিস্তান চৰকাৰে ফ্ৰান্সৰ পৰা আনি চীনত পাকিস্তানৰ নতুন ৰাষ্ট্ৰদূত হিচাপে নিযুক্তি দিছিল আৰু তেতিয়াৰ পৰাই পাকিস্তানৰ কোনো ৰাষ্ট্ৰদূত ফ্ৰান্সত নাই। মইনুল হকৰ বদলিৰ তিনি মাহ পিছতো কোনো নতুন ৰাষ্ট্ৰদূতক ফ্ৰান্সত নিযুক্তি দিয়া নাই পাকিস্তান চৰকাৰে। আৰু এই সমগ্ৰ ঘটনাক লৈ পাকিস্তানৰ মুখ্য বাতৰি কাকত ডনৰ ৰিপৰ্ট অনুসৰি ফ্ৰান্সত যে পাকিস্তানৰ কোনো ৰাষ্ট্ৰদূত নাই সেই কথা জানে পাকিস্তানৰ বৈদেশিক মন্ত্ৰী শ্বাহ মাহমুদ কুৰেশ্বিয়ে। কিন্তু তেওঁ ইছলামৰ ৰক্ষক হিচাপে নিজকে জাহিৰ কৰিবলৈ সংসদত এই প্ৰস্তাৱ ৰাখিছিল। আনহাতে সংসদত ফ্ৰান্সৰ ৰাষ্ট্ৰদূতকো পাকিস্তানৰ পৰা উভতাই পঠোৱাৰ প্ৰস্তাৱ ৰখা হয়। লগতে পাকিস্তানৰ বৈদেশিক মন্ত্ৰণালয়ৰ তৰফৰ পৰা কোৱা হয় যে এনেধৰণৰ বেআইনী আৰু ইছলাম বিৰোধী কাৰ্য পাকিস্তানৰ লগতে বিশ্বৰ মুছলমানসকলৰ ভাৱনাত আঘাত কৰে। উল্লেখযোগ্য যে যদিহে পাকিস্তানে ফ্ৰান্সৰ ৰাষ্ট্ৰদূত উভতাই পঠিয়াই তেন্তে দুয়োখন দেশৰ মাজত যে তিক্ততা অধিক বৃদ্ধি পাব সেই কথা নিশ্চিত হৈ পৰিছে। মা, আজি কিন্তু মিছা মাছৰ মলাইকাৰী। জি আজ্ঞা ৰাজকুমাৰী। সুগন্ধ ৰং আৰু সোৱাদ খাটি এভৰিডে দিয়ে আহাৰৰ জুতি। এভৰিডে স্পাইচেছ 100% টেষ্ট। এভৰিডে স্পাইচেছ বেষ্ট।